ভাত খাবলে আমি আজি অসমীয়া মেল পাতিম ন এয়া আমাৰ চিফ গেষ্ট হেল্লো কৈ দিয়াচোন তুমি তুমি কাৰ ঘৰত আহিছা আমি আজি অসমীয়া মেল পাতিম ন অসমীয়া মেল পাতিম আজি মামা খেলিব দিয়া নাই ন তোমাক আমি এতিয়া মেল পাতিছো ন অসমীয়া মেল এতিয়া কি ডিছকাছ কৰিম আমি তাই ডিচাইড কৰিব কি টপিকত আমি ডিছকাছ কৰিম এয়া আজি স্পেচিয়েল খানা এয়া দালি দেখিলা মামাও খাব দিয়া নাই ন তোমাক কেতিয়া খাবা তুমি আমি এতিয়া লাঞ্চ কৰো আৰু ন জলকীয়া ধনিয়া আৰু নিমখ এতিয়া পুৰা আৰামছে বহি খাম আৰু ন আৰু আমি আকৌ মাইনা শুই উঠিলা নেকি তুমি এয়া আমি ইণ্ডিয়ান স্পাইচ বজাৰলৈ আহিছোঁ এইবিলাক মাৰ্কেটত মানে জেনেৰেলি ইয়াৰ ছুপাৰ মাৰ্কেটৰ নিচিনা নহয় আৰু অলপ বেলেগ বেলেগ বস্তু পায় যেনেকৈ মছলাবিলাক পায় জলকীয়া ধনিয়া পনীৰ ভুজিয়া এনেকুৱা টাইপৰ এটা ক্লিপিং থৈ দিলোঁ আপোনালোকক দেখাবলৈ মানে যোনবিলাক বস্তু তাত নাপায় আমি সেইবিলাক ইয়াৰ পৰা দিওঁ আৰু আমি খাব আহিছোঁ সমোচা চাট আৰু চলে তলে দিয়া থাকে আৰু গাখীৰ চাহ আমি আজি চাট খাম কিমান দিন পিছত ভাবি আছোঁ আচলতে আইচক্ৰীম খাব মন গৈছে কিন্তু মনত সোমাই গ'ল আজি চাটৰ কথাটো সেইকাৰণে চাট আৰু চাহ খাবেই আৰু আমি এয়া আমাৰ সমোচা চাট আহি গ'ল ৱাও দেখিয়ে লোভ লাগি গৈছে কিমান দিন পিছত যে খাম খাই লওঁ দেই আমি ভালকে ই জাষ্ট বজাৰ কৰি ওলালোঁ কেইটামান ঘৰৰ বজাৰ আছিলে আৰু মণি আৰু কৰবীও নিজৰ নিজৰ ঘৰত গ'ল আজি দিনটো বিৰাট ভাল লাগিলে পুৰা মেল পাতিলোঁ আমি তিনিজনী মিলি পেলাই লেকচাৰ দিলোঁ ভাল লাগিলে ইমান ঘৰৰ পৰা আঁতৰত এনেকৈ আপোন মানুহবিলাক পালে ইমান মনটো ভাল লাগে মানে একদম ল'নলি ফিল নহয় আৰু এনেকুৱা লাগে যেনিবা ইণ্ডিয়াতে আছো বহুত ভাল লাগিলে আজি তাকে ভাবিলোঁ ব্লগটো আজি ইয়াতে সামৰোঁ কেনেকুৱা পালে চাই পেলাই জনাব আৰু মোৰ চেনেলটো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব তুমি এটা ভিডিঅ'লৈ আহি থাকিম বাই বাই